लगता है ऐसा हाल दिल की तुम जरूरत हो मुझको भी तो जरूरी तू भी नशे में पूरी तू कैसे ये तलब लग गई मुझे तो तेरी लत लग गई आओ तो सुन सिकुट मारी रही से इतना है हाकी बोला किसे लेटिंग पामगे ना एवारू পটাপট ধুই আহিলো গোন্ধাইছেই নি আকৌ ৰীলটো বনাবলৈ আছে নহয় আকৌ ৱা মোৰ ফোনটো কি গ'ল মোবাইল দে নিদো মই চাইছোহে অকমান দে বুলিছো দে একে চৰেক ডাল ভাঙি দিম নহলে নিদো মই নিদো তোৰ ফোন নি দেউতাই মায়ে দুজনীকে চলাবলৈ কিনি দিছে মই নিদো তই কথা ক'লে বুজি নাপাওঁ নি ফোন দে বুলিছো দে চাওঁ নিদো নিদো দে বুলিছো দে নিদো দে নিদো মই দে মই চাবলৈ নাপাওঁ অকমান চাবলৈ নহ'ল দে ফোন দে মই তোৰ কথা চব মাক কৈ দিম কি চব কবি তই কি কবি কচোন বাৰু চাওঁ মই কি তোৰ কথা নকম নেকি কগে যা তই মোৰ কথা কি চব কবিনো তইনো মাৰ আগত মোৰ কথা কি চব কবি সেইটো প্ৰথমে কৈ লচোন বাৰু কেলে তোৰ যে এক দুই তিনি কি এক দুই তিনি ক যদি ভালকে ক আকৌ তই যে তিনিটা বয়ফ্ৰেণ্ডৰ লগত কথা পাতি থাক মই মাক কৈ দিম যদি ক'ব নালাগে ফোনটো দে অকণমান চাই লওঁ ক'ত মই তিনিটাৰ লগত কথা পাতোঁ তোৰ নিচিনা মই ইমান লৰাবলীয়া নহয় নহয় তোৰ কথা ক'বলৈ গ'লে যে মায়ে তোৰ চুলি গোটেইকেইডাল ছিঙিব কিয় তই যে মোৰ ফোনৰ পৰা ফোন কৰিছিলি আশীষৰ বাপেকলৈ আশীষক বিচাৰি পাহৰিলেই হ'বলা ইচ তাই একেবাৰে ল'ৰাই ভাল পাব পৰা হ'ল তুলনী বিয়া হোৱাই নাই ইফালে তুলনী হোৱা হ'লেও এটা কথা আছিলে তেতিয়া জীয়ৰীয়ে হ'লেই হয় তই পাগল হলি নি তই পাগল হলি নি সেইটো মোৰ বেষ্ট ফ্ৰেণ্ড হে মই তাক জিঅ'গ্ৰাফী প্ৰেক্টিকেলৰ কথা সুধিবলৈহে ফোন কৰিছিলো কথা ক'বলৈ আহিছে তহঁতৰ আৰু ইমান জিঅ'গ্ৰাফী প্ৰেক্টিকেল দিয়েনে যে নেকি একদম সদায় বেষ্ট ফ্ৰেণ্ডলৈ ফোন কৰিব লাগে আমিও জিঅ'গ্ৰাফী লৈছিলো আমাৰ দিনততো এনেকুৱা নাছিলে তোৰ বিশ্বাস হোৱা নাই ন বিশ্বাস হোৱা নাই যদি ফোনটো দে মই সেই জিঅ'গ্ৰাফী বাইদেউলৈ ফোন এটা কৰি তোক সোধাই দিম দে ফোনটো দে ইচ তাই এতিয়াও একেবাৰে ফোনৰ মায়া এৰিবই পৰা নাই সেয়া আমাৰ মতা কুকুৰা দুটাই লাগিলে নহয় এইকেইটাই মই বোলো ভাত পানীকেইটা বনাই লওঁ ইহঁতি অকণমান পঢ়ি লওঁ বোলো দেৰিকৈ বনাবলৈ আহিছোঁ তথাপিও পাত্ৰচোন এইকেইটা কিহে দিমগৈ এইকেইটা কিহে দিমগৈ এইকেইটা গৈছোঁ ৰহ গৈছোঁ গৈছোঁ ৰহ ঐ গৈছোঁ ঐ মতা কুকুৰা দুটা মতা কুকুৰা মই ভাবিছোঁ আমাৰ মতা কুকুৰা দুটাই পঢ়ি আছে কিন্তু মতা কুকুৰা দুটাই লেকচাৰ দি আছে পঢ়া শুনা নাই গৰুহঁত এই মা কিনো তুমি মোক অকল মতা কুকুৰা কৈ থাকা মই কি মতা কুকুৰা নেকি শুনিলে কিবা লাজেই লাগি যায় আমাৰ বা মতা কুকুৰা নহয় মাইকী কুকুৰা হ'ব হ'ব মই যেনিবা মাইকী কুকুৰাই তই নিজে কি পাতি হা পেট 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 এই দুজনী এজনীও কম নহয় এজনীও কম নহয় তই তই ডাঙৰ হয় নহয় কিনো বাৰু সদায় মই ডাঙৰ বুলি সদায় মই মাৰ খাওঁ সৰু জীয়ৰক কোচত তুলি লৈ থাকা তই বস্তু পাৱ নহয় ভাল ভাল তই মাৰ খাবি এটোলেহে মায়ে ভাল জোতা ভাল কুৰ্তা ভাল কাপোৰ আনি দিয়ে তহে বেছি বস্তু পাৱ তই মাৰ খাবিয়ে
মই এনেই মূৰত দুখ পাই আছো আকৌ সৰুজিৰাক মনে মানে থাকিবলৈ কোৱা কিবা খং উঠিব ঘোচা মাৰি দিমগৈ হ'লে ঐ অকণি অকণি অ তই অকণমান মনে মনে থাকচোন সেই যে বাইৰে নহয় জানো বা কেনেনো তই ইমান মুখে মুখে কথা ক মনে মানে থাকচোন ঐ মনে মনে থাক নাই নাই মই মানে মানে থাকিবলৈ নাই ভাবে দেই তাইক হ'লে ভাল ভাল বস্তু আনি দিবা দামী দামী বস্তু সদায় হ'লে তাইকহে আনি দিবা মই মানে মানে থাকিবলৈ নাই তাইক মই ফোনটো অকণমান খুজিছিলোহে চাবলৈ তাই আকৌ সেইটো দিবলৈ টান পাইছে মা দেখিছা নাই বাৰু তুমি থাকোঁতে তাই মোক কেনেকৈ কৈছে এই আজি মই কিহৰটো ইমান উৎপাত মৰিয়ে থাকিব এতিয়া কব নোৱাৰা হলে দুটা কুকুৰ মেকুৰী এটা কুকুৰ মেকুৰী আমাৰ এইটা তই দুখ পালি তই দুখ পালি তই সি পাগল দুটা কব নোৱাৰা হলে এইটা শান্তি নাইকিয়া কৰিছে ঐ দুজনীকে চোৱাই থকা মানুহৰ ঘৰতনো এনেকুৱাখন হয়নে ঐ লোকৰ ঘৰত হিয় ইমানকিটা ল'ৰা ছোৱালী ছটা সাতটা পাঁচটালৈকে ল'ৰা ছোৱালী মানুহৰ ঘৰত কাৰো ঘৰত দন এখন নাই আমাৰ ঘৰত আকৌ চা দুজনী ছোৱালী থাকোঁতে ইজনীয়ে সিজনীক দেখিব নোৱাৰে সিজনীয়ে ইজনীক দেখিব নোৱাৰে কুকুৰ মেকুৰী এইকেইটা ক'বা কোনোবা মাহীমাকৰ ল'ৰা ছোৱালীৰ নিচিনা হ'ল এইকেইটা লোকৰ ভাই ককাইবোৰ দেখিছো ঐ বাই ভনীবোৰ ইজনীয়ে ভাত নেখালে সিজনীয়ে ভাত নেখায় ককায়েকে ভাত নেখালে ভনীয়েকে ভাত নেখায় ভনীয়েকৰ গা বেয়া হ'লে বায়েকে কান্দি থাকে ৰাতি ৰখি থাকে আমাৰকেইটা ঐ তোক মাৰি মই ৰাজপাত খাওঁ এনেকুৱা এইজনী দাহীজনী এইজনী ইমান ডাঙৰ হৈ পেলাই তাই ভনীয়েকজনীৰ লগত লাগিবলৈ আহিছে আজি মই নথকা হ'লে মৰিয়ে থাকিলেহেঁতেনচোন তই কি কৰি দিহেঁতেন তাইক ঠিকনাই নাছিলে হে এইজনী এইজনী মোৰ ভণ্টি হ'বই নোৱাৰে তুমিহে জানা এজনী ক'ৰ পৰা আনিছিলা মোৰ লগত অকণো নিমিলে অ মা মইহে তোমাৰ ছোৱালী ন এইজনী আমাৰ ঘৰ কোনো নহয় এজনী কোনো নহয় মোৰ এইজনীহে দেউতাই ক'ৰ পৰা আনিছিলে দেউতাইহে জানিব এইজনীক এই দুজনী মুখ দুখন চাই ইমান চোকা ঐ লাও পাত কচু পাত কেনেকেনো এইকেইজনী জন্ম হ'ল মই ক'ব নোৱাৰিছো আৰু দেই ক'ব নোৱাৰো এইকেইজনী কেনেকে জন্ম হ'ল লোকৰ ঘৰত ছোৱালী জন্ম হ'লে ঐ লক্ষী জন্ম হয় লক্ষী সৰস্বতী আমাৰ এই দুজনী এতিয়াই যেন মূৰ দুটা ভাঙি পেলাম এনেকুৱা লাগি যায় কৰিছো সঁচা কথা কণমান বোলে পঢ়া শুনাত মন দিওঁচোন বোলে সেইবোৰ নাই ইজনীয়ে সিজনীৰ লগত অকল খুটিয়া খুটি লাগি থাকিব অকল খুটিয়া খুটি মই ঘৰ এৰিব নোৱাৰোঁ এই দুজনীক অকলে এৰি থৈ পেলানি লোকৰ সেইদিনা হেৰিয়ৰ ঘৰ কুমুদৰ ঘৰ ল'ৰা ছোৱালী হালৈ ককায়েকটো হেৰিয়ত থাকে বেংগলোৰত থাকে আহিছে ভনীয়ে ক'লে কিমান কি বস্তু আনিছে ঐ দুইটাই একেবাৰে ইমান সাৱতা সাৱতি কৰি আছে ককায়েকে ভনীয়েকে ঐ কান্দিছে ইমান দিনৰ মূৰত লগ পাইছোঁ বুলি আমাৰ এতিয়া এটা ক'বালৈ গ'লে ভালেই পাবি একদম এইকেইটা সঁচ দেখিব মন নোযোৱা হ'ল মোৰ এইকেইটা কাৰোবাক দিহে দিম লাগে যদি তুমি যে লোকৰ ল'ৰা ছোৱালীবোৰৰ কথা কৈ থাকা তুমিনো কি ভাল লোকৰ মাকবোৰ ইমান ভাল ভাল আমাৰ লগৰ যে স্বপ্নালী তাইক মাকে আইফোন লৈ দিছে অ তাৰ মানে মাকো আইফোন লাগে অ' মা এইবোৰ নহ'লে আইফোন এটা কিনি দিয়া মই তেতিয়া তাইৰ ভাগৰ সেই আগৰ ফোনটোকে লৈ ল'ম আৰু কথা মানে সেইটো আইফোন লাগে তাইক আইফোন বাইফোন বাপেৰ ফোন মাৰ ফোন চব লৈ দিম ৰহ চব লৈ দিম তহঁতক গাহৰি দুজনী হালোৱা এচাৰিয়ে যিদিনাখন পিঠি ফালি দিম ক'লা ফুল যিদিনা ৰঙা কৰি সেই ওলাই দি উলিয়াই পঠিয়াম তোক লগৰ ছোৱালীয়ে যিদিনা সুধিব তোৰ ক'লা ফুলত কি হ'ল বুলি তেতিয়া লাজ পাবি সেইদিনা গম পাবি যিজনী মাৰে পাইছ আইঐ বাপেটোৱে সেইহেন কাশ্মীৰত সেই ডিউটি দি দি আইঅ ডিফেন্সৰ চাকৰি উজু বুলি ভাবিছ কিমান কষ্ট কৰি কৰি তহঁতি মানুহৰ বুলি টকা পইচা ঘটিছে তেহেঁতৰ আকৌ উৎপাতবোৰ চা ৰহ বাপেৰক ঘৰলৈ আনি থম তহঁতিয়ে যাবি ডিউটি দিবলৈ অ' কণী অ' কণী গোন্ধ এটা পাইছনে নাই বাৰু ৱা কুকাৰ দুটা পাতি থৈছিলোঁ এটাৰো চিটি নেমাৰিলে যে মই মৰিলো আৰু দুইটা কুকাৰ বেয়া হ'ল আৰু এইবোৰ কুকাৰ চুকাৰ ভাঙিয়ে দিম আৰু চোন চাওঁগৈ অ' ভনীয়া চোনা কি হ'ল গৰু দুটা আজি ঠিক নাই দেই খা বাপেকে লেকচাৰ দি থাকোঁতে গোটেই ভাত দেৰি গ'ল তহঁতৰ কাৰণে হ'ল তহঁতৰ